চতিয়া সমষ্টিত সৃষ্টি হৈছে অন্য এক কৃষি বিপ্লৱ। বিধায়ক পদ্ম হাজৰিকাৰ নেতৃত্বত গঢ় লৈ উঠা কনৈক্যা বহুমুখী পামত এতিয়া সেউজ বিপ্লৱৰ জোৱাৰ। বজাৰো আমাৰ, পথাৰো আমাৰ এই শ্লোগানৰ উদ্দেশ্যেৰে ন ন উৎপাদিত প্ৰতিখন খেতিয়ে ইতিমধ্যে ৰাজ্যখনৰ প্ৰতিখন বজাৰ দখল কৰাৰ লগতে স্বাৱলম্বী হৈছে নিবনুৱা যুৱক যুৱতী। এইবাৰ কনৈক্যাই বিশেষ বৈজ্ঞানিক পদ্ধতিৰে বিভিন্ন প্ৰজাতিৰ কল খেতি কৰা দেখা গৈছে। মালভোগ, অমৃতসাগৰ আদি কল খেতিৰ যোগেদি স্বাৱলম্বিতাৰ সপোন দেখা নিবনুৱা যুৱক যুৱতীসকললৈ এক সুখবৰ কঢ়িয়াই আনিছে কনৈক্যাই। ইতিমধ্যে চতিয়া সমষ্টিৰ বহু নিবনুৱা যুৱক যুৱতীয়ে কল খেতিৰ যোগেদি স্বাৱলম্বনৰ পথ মুকলি কৰাৰ লগতে চতিয়া সমষ্টিত সেউজ বিপ্লৱ সৃষ্টি কৰিছে। ধন্যবাদ। আপোনালোকৰ চেনেলৰ সমূহ কৰ্মকৰ্তালৈ কন্যাকাৰ তৰফৰ পৰা ধন্যবাদ আৰু অভিনন্দন জনালোঁ। বিধায়ক পদ্ম হাজৰিকাৰ নেতৃত্বত গঢ় লৈ উঠা ভৰলীপুৰীয়া কন্যকা বহুমুখী পামৰ আমাৰ ইয়াৰ কল খেতি, এই ফাৰ্মখনৰ 2000 বিঘা মাটিৰ তিনিটা ভাগত বিভক্ত কৰা হৈছে। এই ভাগত আমাৰ যিটো 1 নম্বৰ কেম্প বুলি আমি কওঁ, ইয়াত আমাৰ 50 বিঘা মালভোগ কল আছে আৰু 40 বিঘা অমৃতসাগৰ, আৰু ইয়াৰ লগতে আমাৰ থলুৱা প্ৰজাতিৰ যিখিনি কল আছে, আমাৰ আঠিয়া কলৰ পৰা আদি কৰি থলুৱা সটাইখিনি প্ৰজাতিৰ কল ইয়াত আমি খেতি কৰিছোঁ। আৰু আমি এটা আশাৰ বতৰা যে এই কল খেতিয়ে আমাৰ মনত, আমাৰ নিবনুৱাসকলৰ মনত এক আশাৰ সঞ্চাৰ কৰিছে। মালভোগ কলৰ প্ৰতি বিঘাত আমি 2 লাখৰ পৰা 3 লাখ পৰ্যন্ত টকা এই প্ৰথম বছৰ, এই প্ৰথম যিটো আমাৰ হাৰ্ভেষ্টিং, ইয়াত আমি উপাৰ্জন কৰিবলৈ সক্ষম হৈছোঁ। আৰু আপোনালোকক আমি জনাবলৈ পাই আৰু সুখী হৈছোঁ যে আমি সকলোৱে জানো যে জীয়া ভৰলী নৈ এৰি থৈ যোৱা এই প্ৰচণ্ড এক বালিচৰ আমি যথেষ্ট সংগ্ৰাম আৰু গৱেষণাৰ মাজেদি আমি ইয়াক কৃষি উপযোগী ভূমিলৈ ৰূপান্তৰিত কৰিছোঁ। আমাৰ বিধায়ক পদ্ম হাজৰিকাদেৱৰ নেতৃত্বত এই কামখিনি আজি ইয়াত সম্পন্ন হৈছে, তেখেতৰ বলিষ্ঠ নেতৃত্বত আৰু তেখেতৰ যি অনুসন্ধিৎসু কৃষিৰ প্ৰতি যিটো তেখেতৰ আগ্ৰহ, তাৰ প্ৰতিফলন ইয়াত ঘটিছে। আত্মনিৰ্ভৰশীল ভাৰত, আত্মনিৰ্ভৰশীল অসমৰ যি শ্লোগান আৰু পথাৰো আমাৰ, বজাৰো আমাৰ যি আমাৰ শ্লোগান আছে, তাৰ যথাৰ্থ প্ৰয়োগ আৰু কাৰ্যকৰী বাস্তৱ ৰূপ আজি কন্যকাৰ জৰিয়তে আমি দেখাবলৈ সক্ষম হৈছোঁ। এইখিনিয়ে আমাৰ মূল কথা। জামুগুৰিহাটৰ পৰা প্ৰাঞ্জল বৰুৱাৰ প্ৰতিবেদন, News24 Northeast, গুৱাহাটী।